ভাৰতৰ আদৰ্শবাদী নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ লাচিতৰ প্ৰতিমূৰ্তি উন্মোচন কৰিবৰ কাৰণে এই সোলুঙাপেক পিছতেই উপস্থিত হ'বহি আমাৰ মলুসকল তাই সময়কৈ নহয় সমগ্ৰ জাতি জনগোষ্ঠীৰ অসমবাসীৰ কাৰণে আজি দিনটো গৌৰৱৰ দিন ঐতিহাসিক দিন হ'ব আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰচেষ্টাত এই লাচিতৰ মধ্যম থলী সজাই পৰাই তোলা হ'ল খুব কম দিনৰ ভিতৰতে আপোনালোকে জানে গতিকেলৈ আজি অসম তথা ভাৰতবৰ্ষীৰ কাৰণে অতি গৌৰৱৰ দিন আনন্দৰ দিন লাচিতক আমি বিশ্ব দৰবাৰেই নহয় আৰু সমগ্ৰ গোটেই ভাৰতবৰ্ষ অসমেই নহয় বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব আজি লৈ যাব হ'ব গতিকে এইটো স্বাভাৱিকতেই এই বীৰজনাক সন্মান জনোৱা আমাৰ এই ক্ষণ এই মুহূৰ্তটোত আমাৰ খুব আনন্দ গৌৰৱ আজি কেইবাদিনো ধৰি এই ডেকাৰ উখল মাখল হৈ আছে পৰিৱেশত গতিকেলৈ আমি আজি এই তাৰে সাক্ষী হ'বলৈ আমি গৈ আছোঁ আমি খন্তেক মুহূৰ্তৰ পিছতেই ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত লাগি থকা তাই বিভিন্ন সংগঠনৰ প্ৰতিনিধিসকল মহলুংসকল আৰু সকলো ৰাইজ শ্ৰেণী ৰাইজ ইতিমধ্যে আহি ইয়াৰ সভাস্থলীত উপস্থিত হৈছেহি তেখেতক স্বাগতম জনাবৰ কাৰণে ইয়াৰ উপৰিও যিখন আমাৰ মূল সভা হ'ব তাতে প্ৰায় সোতৰ হাজাৰ তিনিশ ছয়ষষ্ঠি কোটি টকাৰ আধাৰশিলা আৰু উন্মোচন অংশ কৰিব ইয়াৰ উপৰি তিনিচুকীয়াৰ আমাৰ যি কেঞ্চাৰ হস্পিটেল উন্মোচন হ'ব যি শিৱসাগৰৰ এখন আমাৰ মেডিকেল কলেজৰ আধাৰশিলা স্থাপন হ'ব ৰেলৱে চেক্টৰ অইল ছেক্টৰকে আদি কৰি বিভিন্ন ধৰণৰ তাতোতকৈ ডাঙৰ কথা প্ৰধানমন্ত্ৰী আৱাস যোজনা যিটো সপোনৰ খুব কম সময়ৰ ভিতৰত নিৰ্মাণ কৰি উলিওৱা পাঁচ লাখ পঁচপন্ন হাজাৰ পাঁচশ পঁচপন্নটা গৃহ আজি তেখেতে উন্মোচন কৰিব গৃহপ্ৰৱেশৰ কাৰণে এইটো সাধাৰণ শ্ৰেণীৰ ৰাইজ যেতিয়ালৈকে আৰ্থিকভাৱে স্বচল নহ'ব এতিয়ালৈকে ৰাষ্ট্ৰখন উন্নত নহ'ব এই ধাৰণাৰে এই তেখেতে কাম কৰি আছে এই দহ বছৰ কাৰ্যকালৰ অন্যতম তেখেতৰ এইটো এচিভমেণ্ট ইয়াতে মাননীয় মুখ্যমন্ত্ৰী মহোদয় উপস্থিত থাকিব তেখেতলোকক সংগ দিব আৰু ইয়াতে আমাৰ পবিত্ৰ মাৰ্ঘেৰিটা সাংসদ মোকে দায়িত্ব দিছে আৰু আমাৰ ইয়াৰ স্থানীয় মৈদাম সংৰক্ষণ সমিতিৰ তেখেতলোকৰ সভাপতি সম্পাদক বা ইয়াৰ কমিটি ৰিচেপশ্যন কমিটি যিহেতু পুৰোহিত আমি দুশ পঞ্চাছজন পুৰোহিত ইতিমধ্যে আহি উপস্থিত হৈছেহি আৰু ইয়াৰ উপৰিও আমাৰ মূলা গাভৰুসকল যিসকল মহিলা তেওঁৰ দুশ ইয়াতে উপস্থিত আমি তেওঁলোকে যিটো আইচিংলাওঁ আমাৰ যিটো প্ৰাৰ্থনা এই প্ৰাৰ্থনাটো তেখেতসকলে পৰিৱেশন কৰিব মৃদংগ দল থাকিব এনেধৰণে স্বাগতম জনাবৰ কাৰণে এছ পি জিৰ যি কঠোৰ নিৰাপত্তাৰ মাজত আমি ইমানখিনি অনুমোদন আমাক দিয়া হৈছে গতিকে মই ভাবোঁ এইখিনি ৰাইজে এই থলীটো আমাৰ ইয়াত মহদুৰখন আমাৰ খন্তি পৃষ্ঠতে আহিব গতিকেলৈ আমি সকলোৱে সাক্ষী হ'ব পাৰিম সভাখনততো প্ৰায় এক লাখ পয়ষষ্ঠি হাজাৰ আমাৰ মানুহ গোট খোৱাৰ টাৰ্গেট ইতিমধ্যে আহি আছে বিভিন্ন ঠাইৰ পৰা খবৰ পাইছোঁ যে য'ত চাৰি হেজাৰ টাৰ্গেট দিয়া হৈছিলে তাত ছহেজাৰ ক'ৰবাত পাঁচ হাজাৰ দিয়া হৈছে চাৰে পাঁচ হাজাৰ এনেধৰণে আহিবৰ কাৰণে বাছত মুহা বহি হ'লেও বাছত থিয় হৈ হ'লেও আহিম এনেধৰণে প্ৰধানমন্ত্ৰীক আজি দেখা কৰিম এনেধৰণৰ মানুহৰ মনত আজি তেওঁলোকৰ বাৰ্তা কঢ়িয়াই আনিছে আমাৰ খবৰ ইতিমধ্যে আহি আছে গতিকে মই ভাবোঁ আজিৰ সভাখন অসমৰ ভিতৰতে এখন ঐতিহাসিক সভা হ'ব আজি এক ঐতিহাসিক আৰু পবিত্ৰ দিন আজিৰ দিনটোতে আমাৰ অসমীয়াৰ সৰ্য বীৰ্যৰ প্ৰতীক মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি আনুষ্ঠানিকভাৱে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উন্মোচন কৰিব আৰু ৰাইজৰ বাবে উৎসৰ্গা কৰিব দৰাচলতে এইটো এটা এনেকুৱা এজন বীৰৰ বীৰ পূজা এটা ডাঙৰ অনুষ্ঠান আমি ভাবোঁ অসমবাসীৰ বাবে আশীৰ্বাদ স্বৰূপ হৈ ল'ব প্ৰথমে নৰেন্দ্ৰ মোদী ডাঙৰীয়া হেলিকপ্টাৰে আহি হেলিপেডত নমাৰ পৰা লগে লগে তেওঁ আহি ইয়াত লাচিত বৰফুকন ময়দামত তৰ্পণ কৰিব তাত তাই আহোম পৰম্পৰাৰে দহজন পুৰোহিত থাকিব তেওঁলোকৰ মংগলাচৰণ হ'ব আৰু মোদী ডাঙৰীয়াই তেখেতে ইয়াত আশীৰ্বাদ গ্ৰহণ কৰিব তাই আহোম পৰম্পৰাৰে তাৰপিছত তেখেতে পোনে পোনে যাবগৈ লাচিত বৰফৰ প্ৰতিমূৰ্তি তালৈ তাত ইতিমধ্যে পূজা চলি থাকিব পূজা চলি প্ৰায় শতাধিক তাই আহোম পুৰোহিত আছে তাত তেওঁলোকে পূজাৰ তাতে তেওঁ তাতো তেওঁ বন্তি প্ৰজ্বলন এনেকুৱা ধৰণৰ অনুষ্ঠান আছে নিৰ্দিষ্ট সীমাৰেখাৰ ভিতৰত আৰু সেই তাতে তেওঁ উৎসৰ্গা কৰিব তাৰ মাজতে কিছুমান অনুষ্ঠান আছে তাই পৰ পৰা পৰম্পৰাৰ শতাধিক মহিলাই তাইৰ প্ৰাৰ্থনা আই চি আই চিংলাও পৰিৱেশন কৰিব আৰু গায়ন বায়নৰ এটা অনুষ্ঠান আছে চমু অনুষ্ঠান ইয়াতে থাকি তেওঁ ইয়াৰ পৰা স্থলপথাৰ এশগৰাকী মহিলা স্থানীয় তাৰ পৰা ইয়াৰ পৰা বাহিৰে বাহিৰে তেওঁ মেলেং মেতেলি ৰাজহুৱা হ'বলৈ গুচি যাব আমি আমাক জনোৱা মতে কথা সেইখিনি